Pardi. ঠিক আছে, বল ভাল দিছা, ভাল দিয়া, নিজৰ মাথা লগাই দিয়া। व्हाट्सएप पे हाँ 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 डुकुटा है भाई के আজি মেচ আছে না আপোনাৰ? আমি গ্ৰাউণ্ডতে আছোঁ, ছেকেণ্ড ৰাউণ্ড মেন জিকি গোটেই তিনিটা আহিলা মারুতি গুরু মোৰ কাৰণে কল কিয়া ইনস্টা পে কল কিয়া মেসেজ কিয়া মতলব ইতনা বিস্তা করো গা হাটি এক দিন ঠিক
आप किस दिन फ्री हैं? नाम की नाजिरा है চাহিদা গুলোর ছয় আনা প্রয়োজন। হ্যালো, খেলখনত বিজয় লাভ কৰিছে ৰাজীৱ লগৰ।